दिया है जो answer the question based on the following information given this figure. Okay, এই ফিগাৰত কিছুমান ইনফৰমেশন দিয়া আছে আৰু এই ফিগাৰটোৰ পৰা আমাক কি কৰিব দিছে এই কোৱেশ্চনটোৰ এনসাৰ আমাক বিচাৰিব দিছে ওকে সো এই কোৱেশ্চনটোৰ এনসাৰ আমাক বিচাৰিব দিছে সো আমি কেনেকৈ কি কৈছে ফিগাৰটো দিছে এই সাৰ্কেল যেটো আছে ৰেড কালাৰৰ তেতুত কি থাকে ৰুৰেল এৰিয়া আৰু এইটো ট্ৰায়াঙ্গেল যেটো আছে ইয়াৰ ভিতৰত কি থাকে টিচাৰ আৰু এই যে দেখা বেগুনিয়া কালাৰৰ যেটো আছে এইটোই আমাক কি দিছে এইটোই আমাক ফিমেল বুজাইছে ফিমেলস আৰু এই ব্ল্যাক কালাৰৰ যেটো আছে দিস ইজ আনএডুকেটেড ঠিক আছে দিস ইনফৰমেশন ইজ গিভেন ইয়াৰ পৰা আমাক কৈছে যে হু এমং দা ফ্লোইং ইজ এন uneducated female and who is not a rural resident that means আমাক কি বিচাৰিছে যে uneducated female হ'ব আৰু সেই ফিমেল জনি ক'ত থাকে ৰুৰেল এৰিয়াত না থাকে ঠিক আছে তো হেতু কি হ'ব কোনটো নাম্বাৰ হ'ব যিয়ে কি বুজাইছে uneducated female হয় আৰু ৰুৰেল এৰিয়াত না থাকে yes so very easy তোমালোকে এই ফিগাৰটো থৰা ভালকে অলপ দেখা এই ফিগাৰটোৰ পৰা কোৱা কোনটো অপচন হ'ব ঠিক আছে মই 30 সেকেন্ড তোমালোকক দিছো ফাৰ্স্ট ট্ৰাই কৰাছন ওকে অভিষেক হনকালে কৰা ওকে ডি অপশন आंसर ही ओके देखो yes ओके देखा মই কৰি দিছো সো দেখা আমাক কি কৈছে ফার্স্ট থিং ইয়াতে আনএডুকেটেড হ'ব আৰু কি হয় ই uneducated female হ'ব লাগিব ফার্স্ট থিং uneducated female আৰু জনে কি কৰে ৰুৰেল এৰিয়াত না থাকে সো ফার্স্ট uneducated female দেখা that means uneducated as well as female এই দুটাৰ ভিতৰত থাকিব that means এই বেগুনিয়াটো আৰু এই ব্ল্যাকটোৰ ভিতৰত থাকিব লাগিব তো এই দুটাৰ ভিতৰত থকা কোনটো আছে দেখা ফার্স্ট থিং আমি যদি এটাকে ধৰো ইফ uneducated ভিতৰত দেখা uneducated ভিতৰত 5 11 4 12 আছে বাট এটুত 5 তো নহয় কাৰণ 5 তো ফিমেল নহয় ইফালাকো 2 তো ফিমেল নহয় that means uneducated আৰু ফিমেল হ'বলৈ হলে আইদাৰ 11 অর 4 হ'ব লাগিব সো দুটাৰ এটাই বা এই দুটা হ'ব পাৰে বাট ইয়াতে কন্ডিশন আৰু এটা দিছে কি দিছে দেখা ৰুৰেল এৰিয়াত না থাকে তো ৰুৰেলত থকা কোনটো আছে দেখা ৰুৰেল মানে আমাৰ এই সাৰ্কেল আছিল আৰু এই সাৰ্কেলৰ ভিতৰত কোনটো আছে 4 আছে তো দ্যাট মিন্স 4 তো কোন হ'ব তো বাকি আমাৰ কি থাকিল অকল 11 থাকিল সো এই 11 তোই কি হ'ব দেখা uneducated ভিতৰতো আছে as well as female হয় দ্যাট মিন্স এইটোকে হ'ব বাস সো দ্যাট মিন্স দিস ডি অপশন উইল বি কারেক্ট yes yes आंसर বুজি পাইছে নে তি কিবা ডাউট আছে নেক্সট কোশ্চেনটো তো দেখা সেম দিয়া আছে এই ফিগাৰটো সেম দিয়া আছে আৰু এই সেম ফিগাৰটোৰ পৰা আমাক কি কৈছে ইয়াৰে কোনটো নাম্বাৰে কি বুজাইছে হু এমং দা ফ্লোইং ইজ এন uneducated female who hails from rural area uneducated female হ'ব লাগিব তাই একো ক'ত থাকে rural এৰিয়াত থাকে yes uneducated female who hails from rural area to থাকে yes ওলাই দিয়াছোন কি কোনটো হ'ব কোৱা আনকালে দেখা আনসার uneducated female হ'ব লাগিব কি একো তাই একো ক'ত থাকে হিলস এৰিয়াত থাকে yes কৰা ওকে দেখা মই কৰি দিয়াছো First thing uneducated female হ'ব লাগিব সো uneducated female হ'বলৈ হলে কি আছে কৈছিলো তেতিয়া যে ফিমেলৰ ভিতৰত থাকিব লাগিব as well as uneducated হ'ব লাগিব সো uneducated হ'বলৈ হলে দেখা uneducated হ'বলৈ হলে either 5 or 11 or 4 or 2 এইকেইটা uneducated আছে
তাৰ পিছত কৈছে ফিমেল হ'ব লাগিব দ্যাট মিন্স ই 5 নহয় আৰু 2 নহয় ফিমেল তো নহয় 5 আৰু 2 ধৰি না ফিমেল নহয় এতিয়া আমাক কৈছে আছে কি আছে 11 আৰু 4 আছে কিন্তু কন্ডিশন দিয়া আছে তাই আকৌ কি কৰে রুরাল এরিয়া তো থাকে সো এতিয়া দেখা 11 রুরাল এরিয়াত আছে জানো নাই তো 11 তো নহয় দ্যাট মিন্স এই 4 তো অকলব দেখা এতিয়া 4 তো তুমি দেখা রুরাল এরিয়া তো আছে তাই একো দেখা ফিমেলও হয় আৰু তুমি দেখা ইয়াতে আনএডুকেটেড ভিতৰত আছে দ্যাট মিন্স দিস 4 অপশন 4 will be the correct that means this first A option will be the correct option yes bolo Leighton do you have any doubt নাই okay next question to আমাক কি কৈছে দেখা next question to কো কি কৈছে same figure এটা আমাক দিয়া আছে আৰু এই ফিগাৰটোৰ পৰা আমাক কি কৰিব দিছে দেখা who among the following is a teacher and also rural female হ'ব লাগিব টিচাৰ হ'ব লাগিব আৰু কি হয় rural area তো থাকিব লাগিব দেখা teacher and also a rural female হ'ব লাগিব টিচাৰ জনী আৰু rural area থাকিব লাগিব yes দেখাছন কি হ'ব অলপ সোনকালে কৰা yes answeri পাৰিলা ওকে তো দেখা কি হ'ব ফার্স্ট কৈছে কি টিচার as well as rural female তো টিচার হ'ব লাগিব ফার্স্ট থিং টিচার হ'বলৈ হলে দেখা 7 10 6 আৰু 13 এই কেইটাৰ পৰা যিকোনো হ'ব মানে বাকি কেইটা ক্যান্সেল প্ৰথমতে তো 7 10 6 আৰু 13 এটো দেখা এতে আকৌ কৈছে টিচাৰ হোৱাৰ পিছত rural হ'ব লাগিব আৰু ফিমেল হ'ব লাগিব ফিমেল হ'বলৈ হলে এটো আৰু এটো এই দুটাও ক্যান্সেল কাৰণ এই দুটা ফিমেল নহয় that means থাকি গল 6 আৰু 13 এতিয়া এই 6 আৰু 13 অৰ দেখা এই 6 আৰু 13 অৰ পৰা দেখা এই 6 আৰু 13 অৰ পৰা ফিমেল হ'ব লাগিব আৰু rural area তো থাকিব লাগিব বাট দেখা এই 13 তো rural area তো নাই because 13 তো তোমাৰ এই সার্কেলৰ ভিতৰত নাই সো কি আছে অকল এই 6 তো কি আছে এই 6 আছে that means এই 6 will be the correct answer so কোনটো অপশন কারেক্ট হ'ব দেখা এই ইয়াতে ডি অপশনত দিয়া আছে ডি কিমান দিয়া আছে 6 দিয়া আছে so this D option will be the correct option এটুকু সেম ফিগার দিয়া আছে সেম ফিগার দিয়া আছে এই ফিগারটোৰ পৰা আমাক কৈছে দেখা who among the following is a male teacher but not belongs to the rural area দেখা male teacher হ'ব লাগিব আৰু কি নহয় rural এৰিয়াৰ ভিতৰত না থাকে yes to correction so remember male teacher who is not belong to rural area yes that means ये टीचर क्या होगा मेल टीचर होगा जिसने क्या कहाँ नहीं रहता है रूरल एरिया में नहीं रहता है ठीक है होगा थोड़ा जल्दी करो yes Rabiel do you have any doubt थोड़ा जल्दी करो okay 7 এই অপশন হ'ব ওকে দেখাছোন কি হ'ব দেখা আমাক কৈছে টিচাৰ হ'ব ফার্স্ট থিং টিচাৰ হ'ব মতলব 7 10 6 13 এই কেইটাৰ পৰা যিকোনো এটা হ'ব তাৰ পিছত আমাক কৈছে মেল টিচাৰ মতলব এই ফিমেল কেইটা আছে ফিমেল কেইটা নহয় কাৰণ তোমাৰ ফিমেল তো হ'ব নোৱাৰে মেল টিচাৰ কৈ দিছে দ্যাট মিন্স এই বেগুনিয়া কালাৰৰ যিটো আছে ইয়াৰ ভিতৰত থাকিব নোৱাৰে তাৰ পিছত আৰু এটা কথা কৈছে দেখা ये रूरल एरिया तो থাকিব নৰে not belongs to rural area তো rural area কি আছে দেখা সার্কেল তোৰ ভিতৰত 10 আছে এটো নহয় তো আমাক কি হ'ব 7 তো কেও হ'ব অকল 7 তো হ'ব সো দিস 7 or A option is the correct option দেখা এতিয়া 7 ক তুমি যদি নিজে ভেৰিফাই কৰা কি হ'ব দেখা 7 টিচাৰ হয় yes টিচাৰ হয় 7 rural area নাই yes নাই
আৰু দেখা ফিমেলৰ ভিতৰত নাই তো ফিমেল নহয় মানে কি হ'ব অবভিয়াছলি মেল হ'ব yes so 7 is the correct answer yes পাৰিবানে